আই ইউটিউব চ্যানেল মই নতুন এটা ভিডিওলৈ আপোনালোকক স্বাগতম জানাইছো আৰু লগতে আপোনালোকক ইংৰাজী নৱবৰ্ষ আপোনালোকক আন্তৰিক শুভেচ্ছা থাকিলে আৰু আপোনালোকৰ ঘৰৰ পৰিয়ালবৰ্গ সবৰে যাতে শুভ যায় আৰু ভালে থাকে সবে তো ভিডিঅ'টো হৈছে আপোনাৰ নতুন বৰ্ষ ইংৰাজী নৱবৰ্ষ যেনেকৈ আপোনালোকে আদৰি লৈছে তেনেকৈ আমাৰ অসমীয়া মানুহবিলাকেও যাতে আমি যেনেকৈ পঁইতা ভাত কয় কিছুমানে পানী দিয়া ভাত তো সেই ভাত মানে যাতে আমাৰ অসমীয়া মানুহবিলাকে পাহৰি নাযায় চ' মানে সেই তাৰ ওপৰতে মই আজি ভিডিঅ'টো বনাইছোঁ মোৰ চেনেলটোলৈ নতুন আহিছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেল আইকনটো দবাই দিব আৰু নটিফিকেশ্যন দবাই দিব যাতে নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে প্ৰথমতে চাবলৈ পায় চ' বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনাৰ যোৱাকালি ৰাতিয়ে পানী দি থৈ দিছিলোঁ এইফালে লৈছোঁ লগত নেমু আদা এইফালে পিঁয়াজ নহৰু নিমখ ভোট জলকীয়া ধনিয়া পাত ৰেডি হৈ গ'ল আলু পিটিকা ইয়ে ভেন্দি এক থোহে ভোট জলকীয়া আৰু ইয়ে ৰেডি হৈ গ'ল অভি দবা নাহে ফিল্মত দেখুওৱা নিচিনা ইমান ষ্টেণ্ডাৰ্ড নাখাওঁ যি খাম ৰাক্ষসৰ নিচিনা খাম মস্তি বে পালে আপোনালোকৰ যদি ভাল লাগিলে অকণমানো যদি ভাল লাগিলে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেল আইকনটো দবাই দিব আৰু আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বাই বাই